দীঘাত সমীকরণ এই চেপ্টারট কি কি ইম্পর্টেন্ট কুয়েশন আছে এ টু জেড এইটি ভিডিওত আলোচনা করিম। মই যিকেইটা কুয়েশন দেখাই দিম তাৰে ভিতৰত কমন পৰিব 100% শিওৰ। এতিয়া আমি চাই লওঁ কি কি ইম্পর্টেন্ট কুয়েশন আছে। তোমালোক কিতাপটো উলিয়াই লোৱা আৰু টিক চিন মাৰি লোৱা। প্ৰথমতে তোমালোক উলিয়াই লোৱা 103 নং পৃষ্ঠা। ইয়াৰ পৰা চাবা তোমালোক মোষ্ট ইম্পর্টেন্ট কুয়েশ্যনটো হ'ল দীঘাত সমীকরণৰ আদর্শ ঠাঁচটো লিখা। এইটো 1 মাৰ্কছ থাকিব দেই। কুয়েশ্যনটো কি ক'লোঁ, দীঘাত সমীকরণৰ আদর্শ ঠাঁচটো লিখা। তোমালোক উত্তৰত লিখিবা ax² + bx + c = 0। এইটো হ'ল দীঘাত সমীকরণৰ আদর্শ ঠাঁচ। এইটো মোষ্ট ইম্পর্টেন্ট দেই এইবাৰৰ কাৰণে। নেক্সট তোমালোক উলিয়াই লোৱা 105 নং পৃষ্ঠা। ইয়াৰ পৰা চাবা তোমালোক উদাহরণ 2। এইটো মোষ্ট ইম্পর্টেন্ট দেই। উদাহরণ 2, 1 আৰু 4 এই দুটা চাবা। 1 আৰু 4 এই দুটাৰ পৰা MCQ আহিব। তোমালোকক কেনেকৈ কুয়েশ্যন দিব দেই, তলৰ কোনটো দীঘাত সমীকৰণ হয় বা তলৰ কোনটো দীঘাত সমীকৰণ নহয় এনেকৈ কুয়েশ্যন দিব। এই দুটা মোষ্ট ইম্পর্টেন্ট দেই, 1 আৰু 4। তাৰপিছত তোমালোক উলিয়াই লোৱা 106 নং পৃষ্ঠা। ইয়াৰ পৰা চাবা তোমালোক মোষ্ট ইম্পর্টেন্ট কুয়েশ্যন কেইটা হ'ল 1 নং কুয়েশ্যনৰ 3, 6 আৰু 7 এইকেইটা কুয়েশ্যন মোষ্ট ইম্পর্টেন্ট দেই। ইয়াৰ পৰা MCQ কুয়েশ্যন আহিব, মই লিখিয়ে থৈ দিছোঁ। তোমালোক চাবা 3, 6 আৰু 7 এইকেইটা মোষ্ট ইম্পর্টেন্ট এইবাৰৰ কাৰণে। নেক্সট তোমালোক চাবা 2 নং কুয়েশ্যনৰ 1 নং কুয়েশ্যনৰ মোষ্ট ইম্পর্টেন্ট এইবাৰৰ কাৰণে। নেক্সট তোমালোক উলিয়াই লোৱা 107 নং পৃষ্ঠা। ইয়াৰ পৰা চাবা তোমালোক মোষ্ট ইম্পর্টেন্ট কুয়েশ্যন কেইটা হ'ল 2 আৰু 4 এই দুটা কুয়েশ্যন মোষ্ট ইম্পর্টেন্ট এইবাৰৰ কাৰণে। নেক্সট তোমালোক চাবা ইয়াৰ পৰা এটা MCQ কুয়েশ্যন আহিব, মই লিখিয়ে থৈ দিছোঁ MCQ। MCQ কুয়েশ্যনটো মই কৈ দিওঁ, ax² + bx + c বহুপদটোৰ 0 আৰু ax² + bx + c = 0 দীঘাত সমীকৰণটোৰ মূলবোৰ 4টা অপশ্যন দিব। একে বেলেগ হয় 4টা এনেকৈ অপশ্যন দিব দেই। তোমালোক মনত কৰিবা ax² + bx + c বহুপদটোৰ 0 আৰু ax² + bx + c = 0 দীঘাত সমীকৰণটোৰ মূলবোৰ একে। তাৰপিছত তোমালোক উলিয়াই লোৱা 108 নং পৃষ্ঠা। ইয়াৰ পৰা চাবা তোমালোক মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনটো হ'ল উদাহৰণ 5। এইটো মোষ্ট ইম্পৰ্টেণ্ট দেই এইবাৰৰ কাৰণে। নেক্সট তোমালোক উলিয়াই লোৱা 109 নং পৃষ্ঠা। ইয়াৰ পৰা চাবা তোমালোক মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন কেইটা হ'ল 1 নং কুৱেশ্যনৰ 1, 2 আৰু 9 এই তিনিটা মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। নেক্সট তোমালোক চাবা 3, 4, 5 এই তিনিটা মোষ্ট ইম্পৰ্টেণ্ট দেই। এই তিনিটাৰ পৰা 100% শ্যুৰ এটা আহিব, যদি নাহে মোক কমেণ্ট কৰি ক'বা আৰু তোমালোক যিটো ক'বা সেইটোৱে মই মানি ল'ম। তিনিটাৰ পৰা এটা আহিবই 100% শ্যুৰ। তাৰপিছত তোমালোক উলিয়াই লোৱা 115 নং পৃষ্ঠা। ইয়াৰ পৰা চাবা তোমালোক উদাহৰণ 9। এইটো মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। নেক্সট তোমালোক উলিয়াই লোৱা 117 নং পৃষ্ঠা। ইয়াৰ পৰা চাবা তোমালোক উদাহৰণ 11। এইটো মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। নেক্সট তোমালোক উলিয়াই লোৱা 119 নং পৃষ্ঠা। ইয়াৰ পৰা চাবা তোমালোক মোষ্ট ইম্পৰ্টেণ্ট দেই উদাহৰণ 13। ইয়াৰ পৰা চাবা তোমালোক 1 আৰু 3 এই দুটা মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। 1 আৰু 3 এই দুটাৰ পৰা যিকোনো এটা আহিব আৰু 1 মাৰ্কছ থাকিব, মই লিখিয়ে থৈ দিছোঁ 1 মাৰ্কছ। তাৰপিছত তোমালোক উলিয়াই লোৱা 120 নং পৃষ্ঠা। ইয়াৰ পৰা চাবা তোমালোক উদাহৰণ 15। এইটো মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। নেক্সট তোমালোক উলিয়াই লোৱা 121 নং পৃষ্ঠা। ইয়াৰ পৰা চাবা তোমালোক 1 নং কুৱেশ্যনৰ 2 আৰু 6 এই দুটা কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। নেক্সট তোমালোক চাবা 3 নং কুৱেশ্যনৰ 1 আৰু 4 এই দুটা কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। তাৰপিছত তোমালোক উলিয়াই লোৱা 122 নং পৃষ্ঠা। ইয়াৰ পৰা চাবা তোমালোক 6, 7, 9 আৰু 11 এইকেইটা কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট দেই। কোনকেইটা কুৱেশ্যন ক'লোঁ আকৌ এবাৰ কৈ দিছোঁ, 6, 7, 9 আৰু 11 এইকেইটা কুৱেশ্যন মোষ্ট ইম্পৰ্টেণ্ট এইবাৰৰ কাৰণে। এতিয়া তোমালোক উলিয়াই লোৱা 123 নং পৃষ্ঠা। ইয়াৰ পৰা চাবা তোমালোক 1, 2, 3 তিনিটা সূত্ৰ আছে, এই তিনিটা সূত্ৰৰ পৰা এটা MCQ আহিব 100% শ্যুৰ। মই লিখিয়ে থৈ দিছোঁ MCQ, ইয়াৰ পৰা এটা MCQ আহিব, তোমালোক ভালকৈ পঢ়ি যাবা দেই। তাৰপিছত চাবা উদাহৰণ 16 এইটো আহিব, এইটো মোষ্ট ইম্পৰ্টেণ্ট 1 মাৰ্কছ থাকিব। এইখিনি আহিব দেই, 2x² - 4x + 3 = 0 দীঘাত সমীকৰণটোৰ বেদ নিৰূপক উলিয়া। এইখিনি আহিব দেই, ইয়াৰ পৰা এইখিনি থাকিব, তোমালোক ভালকৈ
পড়ি যাবা। মই যিকেইটা কুৱেশ্যন দিলোঁ ইয়াৰ ভিতৰত কমন থাকিব, তোমালোক উত্তৰবিলাক ভালকৈ পঢ়ি যাবা।